আজির এই ভিডিওটো যিসকল ছাত্রছাত্রীয়ে এইবাৰ ক্লাস টুয়েলভ পাছ কৰিছে আৰু প্ৰজ্ঞান ভাৰতী স্কুটিৰ বাবে বহুতো কনফিউজন, কিয়নো কিমান পাৰ্চেণ্টেজত প্ৰজ্ঞান ভাৰতী স্কুটিৰ দিব, নানান ধৰণৰ ৱেবছাইট, ইউটিউব, ফেচবুকত তোমালোকে নানান ধৰণৰ ভিডিঅ' চাই আছা বা নানান ধৰণৰ ন'টিফিকেশ্যন পাই আছা। কিন্তু এতিয়া আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে ডাইৰেক্ট জনালে যে ল'ৰাসকলে কিমান পাৰ্চেণ্টেজ আৰু ছোৱালীসকলে কিমান পাৰ্চেণ্টেজ পালে এই প্ৰজ্ঞান ভাৰতী স্কুটিখন লাভ কৰিব পাৰিব। তাৰ কাৰণে মই আপোনালোকক মুখ্যমন্ত্রী ডাঙরদেবর একটা ভিডিও ক্লিপ আপনার দেখা আছে, কার কি পার্সেন্টেজ লাগবে এই ভিডিওত সকল তথ্য জানাই দিছে। আপনাদের ভিডিওটি স্কিপ নকরকই হেকলে চাইতে কক এই আসক। আমি ইলেকশনের আগত বা বিশেষ কই যোৱাবার স্কুটি দিওতে আমি এটা কথা ঘোষণা কৰিছিল যে অহাবারৰ পৰা 75% পোৱা ছোৱালীহে স্কুটি পাব। কিন্তু এডুকেশন ডিপার্টমেন্টে অধিসূচনাখন নোলোৱাৰ কাৰণে এইবার আমি 60% পোৱা ছোৱালীকো আমি স্কুটি দিম, অহাবাৰৰ পৰা নিদিওঁ, তেতিয়ালৈকে আমি এডভাৰ্টাইজ আদি বা অধিসূচনা আমি প্ৰকাশ কৰিম। কিন্তু এম চি চি মডেল কোড অফ কণ্ডাক্ট থকাৰ কাৰণে এডুকেশ্যন ডিপাৰ্টমেণ্টে অধিসূচনাখন দিব নোৱাৰিলে, সেইকাৰণে বহুতে হয়তো ক'ব পাৰে যে আমাৰ লগততো গভৰ্ণমেণ্ট অৰ্ডাৰ নাই, গতিকে মন বেয়া হ'ব পাৰে। সেইকাৰণে এইবাৰ আমি আপ টু 75% নকৰি 60% ছোৱালীকো আমি স্কুটি দিম, প্ৰায় 50,000 ছোৱালীয়ে এইবাৰ স্কুটি পাব। এতিয়া ইয়াৰ পৰা ছাত্ৰসকলৰ মনত এটা প্ৰশ্ন আহি গ'ল, কিয়নো ইয়াত এই ভিডিঅ'ৰ ক্লিপত মুখ্যমন্ত্ৰী ডাঙৰদেৱে অকল ছোৱালীৰ বিষয়ে কৈছে, ল'ৰাৰ বিষয়ে কোৱা নাই। এতিয়া ল'ৰাসকলে এটা ধাৰণক তোমালোকে ভিডিঅ'ত ক্লিপত যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে ক'লে যে এডুকেশ্যন ডিপাৰ্টমেণ্টে যোৱা বছৰ 60% দিছিলে, সেই 60% এই বছৰ দিব, তাৰ পৰা আমি এটা ধাৰণা কৰিব পাৰোঁ যে ল'ৰাসকলে 75% স্কুটিখন লাভ কৰিব পাৰিব।